ঢেকিয়াজুলি আৰক্ষী থানা এলেকাৰ চিৰাজুলিত নিশা সংঘটিত হল চাঞ্চল্যকৰ ডকাইতি কাণ্ড। চিৰাজুলিৰ হিতেন নাথৰ ঘৰত নিশা আঢ়ৈমান বজাত পাঁচ ছজনীয়া ডকাইতৰ দলে ঘৰটোত দুৱাৰ ভাঙি প্ৰৱেশ কৰে। ইয়াৰ পিছতেই চোকা অস্ত্ৰ দেখুৱাই নগদ পঞ্চাছ হাজাৰ টকা আৰু সোণৰ অলংকাৰ লুটি নিয়ে। বৃহস্পতিবাৰৰ দিনটোত এটা মহিলা গোটৰ পৰা এই ধনখিনি লৈছিল হিতেন নাথৰ পত্নীয়ে। পাঁচজনমান ল'ৰা সোমাই এখেতক মানে ডেগাৰ কুকুৰি এনেকৈ দেখুৱাই আগুৰি ধৰিছে। তাৰপিছত আৰু আগুৰি ধৰি কৈছে কি কি আছে উলিওৱা, নহ'লে মানুহ কাটি পেলাম, মাৰি পেলাম এনেকৈ কৈছে। আনহাতে পাঁচ ছয়জনীয়া ডকাইতৰ দলটোৱে হিতেন নাথৰ মোবাইল ফোনটোও কাঢ়ি নিয়ে। ইতিমধ্যে ঘটনা সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী হিতেন নাথে। ফৰেন ভূমিজৰ ৰিপৰ্ট, নিউজ এইটিন অসম নৰ্থ ইষ্ট। ঢেকিয়াজুলি আৰক্ষী থানা এলেকাৰ চিৰাজুলিত নিশা সংঘটিত হল চাঞ্চল্যকৰ ডকাইতি কাণ্ড। চিৰাজুলিৰ হিতেন নাথৰ ঘৰত নিশা আঢ়ৈমান বজাত পাঁচ ছজনীয়া ডকাইতৰ দলে ঘৰটোত দুৱাৰ ভাঙি প্ৰৱেশ কৰে। ইয়াৰ পিছতেই চোকা অস্ত্ৰ দেখুৱাই নগদ পঞ্চাছ হাজাৰ টকা আৰু সোণৰ অলংকাৰ লুটি নিয়ে। বৃহস্পতিবাৰৰ দিনটোত এটা মহিলা গোটৰ পৰা এই ধনখিনি লৈছিল হিতেন নাথৰ পত্নীয়ে। পাঁচজনমান ল'ৰা সোমাই এখেতক মানে ডেগাৰ কুকুৰি এনেকৈ দেখুৱাই আগুৰি ধৰিছে। তাৰপিছত আৰু আগুৰি ধৰি কৈছে কি কি আছে উলিওৱা, নহ'লে মানুহ কাটি পেলাম, মাৰি পেলাম এনেকৈ কৈছে। আনহাতে পাঁচ ছয়জনীয়া ডকাইতৰ দলটোৱে হিতেন নাথৰ মোবাইল ফোনটোও কাঢ়ি নিয়ে। ইতিমধ্যে ঘটনা সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী হিতেন নাথে। ফৰেন ভূমিজৰ ৰিপৰ্ট, নিউজ এইটিন অসম নৰ্থ ইষ্ট। ঢেকিয়াজুলি আৰক্ষী থানা এলেকাৰ চিৰাজুলিত নিশা সংঘটিত হল চাঞ্চল্যকৰ ডকাইতি কাণ্ড। চিৰাজুলিৰ হিতেন নাথৰ ঘৰত নিশা আঢ়ৈমান বজাত পাঁচ ছজনীয়া ডকাইতৰ দলে ঘৰটোত দুৱাৰ ভাঙি প্ৰৱেশ কৰে। ইয়াৰ পিছতেই চোকা অস্ত্ৰ দেখুৱাই নগদ পঞ্চাছ হাজাৰ টকা আৰু সোণৰ অলংকাৰ লুটি নিয়ে। বৃহস্পতিবাৰৰ দিনটোত এটা মহিলা গোটৰ পৰা এই ধনখিনি লৈছিল হিতেন নাথৰ পত্নীয়ে। পাঁচজনমান ল'ৰা সোমাই এখেতক মানে ডেগাৰ কুকুৰি এনেকৈ দেখুৱাই আগুৰি ধৰিছে। তাৰপিছত আৰু আগুৰি ধৰি কৈছে কি কি আছে উলিওৱা, নহ'লে মানুহ কাটি পেলাম, মাৰি পেলাম এনেকৈ কৈছে। আনহাতে পাঁচ ছয়জনীয়া ডকাইতৰ দলটোৱে হিতেন নাথৰ মোবাইল ফোনটোও কাঢ়ি নিয়ে। ইতিমধ্যে ঘটনা সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী হিতেন নাথে। ফৰেন ভূমিজৰ ৰিপৰ্ট, নিউজ এইটিন অসম নৰ্থ ইষ্ট। ঢেকিয়াজুলি আৰক্ষী থানা এলেকাৰ চিৰাজুলিত নিশা সংঘটিত হল চাঞ্চল্যকৰ ডকাইতি কাণ্ড। চিৰাজুলিৰ হিতেন নাথৰ ঘৰত নিশা আঢ়ৈমান বজাত পাঁচ ছজনীয়া ডকাইতৰ দলে ঘৰটোত দুৱাৰ ভাঙি প্ৰৱেশ কৰে। ইয়াৰ পিছতেই চোকা অস্ত্ৰ দেখুৱাই নগদ পঞ্চাছ হাজাৰ টকা আৰু সোণৰ অলংকাৰ লুটি নিয়ে। বৃহস্পতিবাৰৰ দিনটোত এটা মহিলা গোটৰ পৰা এই ধনখিনি লৈছিল হিতেন নাথৰ পত্নীয়ে। পাঁচজনমান ল'ৰা সোমাই এখেতক মানে ডেগাৰ কুকুৰি এনেকৈ দেখুৱাই আগুৰি ধৰিছে। তাৰপিছত আৰু আগুৰি ধৰি কৈছে কি কি আছে উলিওৱা, নহ'লে মানুহ কাটি পেলাম, মাৰি পেলাম এনেকৈ কৈছে। আনহাতে পাঁচ ছয়জনীয়া ডকাইতৰ দলটোৱে হিতেন নাথৰ মোবাইল ফোনটোও কাঢ়ি নিয়ে। ইতিমধ্যে ঘটনা সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী হিতেন নাথে। ফৰেন ভূমিজৰ ৰিপৰ্ট, নিউজ এইটিন অসম নৰ্থ ইষ্ট।